হাই বন্ধু বান্ধবী সকল সকলোৰে কি খবৰ নিশ্চয় ভালে আজি মই হঠাতে মানে ব্লগ এটা বনাবলৈ ওলালো গতিকে মোৰ ভাইটিয়ে ঘৰলৈ যাব আৰু মোক আগবঢ়াই দিয়া আৰু ৰেল ষ্টেচনলৈকে গতিকে গা পা ধুই আৰু ৰেডি হ'লোঁ আৰু এতিয়া যাম গৈ থাকিম অট'ত উঠিম বাছত উঠিম তাৰপিছত আপোনালোকক ৰাস্তা দেখুৱাই থাকিম বাছ ষ্টেণ্ডটো দেখাম গতিকে অলপ ষ্টাইলটো কৰি লওঁ চিনাকৰ পিন্ধি লওঁ নেকি লৈ যাব বেগ চেগ ৰেডি কৰিছে আৰু আমাৰ ককাইদেউ বেগ টানি আছে আৰু আমাৰ থকা জেগাটো বিল্ডিংটো বেগ টানি আছে অটো ষ্টেচন পাইছোঁ আৰু ষ্টেচন মানে অটো সেয়া অটো ৰখি আছে আঙালি পাইছোঁ এয়া মেইন ৰোড তাতে অটো উঠিম আৰু এয়া অটো ৰৈ আছে এতিয়া আমি অটোত বহিলোঁ গৈ আছোঁ আমি গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ এয়া বাইক চব বাইক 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 কাৰ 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 বাইক বাইক কাৰ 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 কাৰণ ইয়াত ছফ্টৱেৰ কোম্পানী এটা আছে বহুত ডাঙৰ এইটো ইয়াত আছে ডাঙৰ ডাঙৰ কোম্পানী কেইবাটাও আছে গতিকে বলক চাই থাকক বাছ কোম্পানীও আছে বাছ কোম্পানী মানে এনেকুৱা মানে বাছৰ সকলো ইঞ্জিন আহে বাদ বাকী মানে তাৰ কভাৰ চভাৰ মানে ছিট ছিট সকলো লগোৱা হয় এয়া পাইছোঁহি আমি এয়া লেফ্ট চাইডে আছে বাছ কোম্পানীটো অপজিট চাইডে কোম্পানী আছে মানে ডাঙৰ ডাঙৰ কোম্পানী আছে ইয়াত আপোনালোকে আহিব পাৰিব বেংগালোৰত যদি আহে কাম পাই যাব ডাঙৰ ডাঙৰ কোম্পানী আছে বলক গৈ থাকোঁ এতিয়া আমি এৰাণডালিৰ পৰা যিখিনি বাছ ষ্টেণ্ডলৈ গৈ আছোঁ তাৰপৰা যাম আমি বানাৰঘাটা বানাৰঘাটাৰ পৰা যাম ব্লেকালি ব্লেকালিৰ পৰা জিডিমাৰা জিডিমাৰা হৈ যাম আপোনাৰ লালবাগ লালবাগ হৈ মেজেষ্টিক গতিকে আজিৰ ভিডিঅ'টো মই মেজেষ্টিকলৈকে মই দেখুৱাব নোৱাৰিম ভিডিঅ'টো দীঘলীয়া হৈ যাব গতিকে বলক যিমান দূৰলৈকে ভিডিঅ'টো বাছ আহিছে আমি ইয়াত নুঠো বাৰু বেলেগত উঠিম এয়া বাছ ষ্টেণ্ডটো এইটোৱে বাছ ষ্টেণ্ড বাছত এয়া বানাৰঘাটা এৰিয়া ইয়াতে আছে নেশ্যনেল পাৰ্কটো আমি গৈছোঁ বাৰু আগতে যদি আপোনালোকে চাব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব সেইখিনি ইয়াৰ দি গ'লে আপোনাৰ বানাৰঘাটা নেশ্যনেল পাৰ্ক এতিয়া আমি নাইচ ৰোড পালোঁ মৈশূৰ ৰোড এইটো ৰোড হাই ৰোড হয় ধুনীয়া এটা ৰোড এতিয়া আমি পাম গতিকেৰে গতিকেৰে এয়া চাওক ডাঙৰ বিল্ডিং দুটা ৱাও তামামুখ সেই এই আদাবাৰী জালুকবাৰী আদাবাৰী জালুকবাৰী আদাবাৰী জালুকবাৰী উঠক উঠক বাইদেউ উঠক বাইদেউ সোনকালে উঠক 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 আদাবাৰী জালুকবাৰী
এতিয়া আমি পালোঁ কলিফ্রম গেট, কলিফ্রম গেট, কলিফ্রম গেট। এতিয়া আমি পালোঁ এটা ধুনীয়া এটা মন্দিৰ, মীনাক্ষী টেম্পল, আৰু ইয়াক আৰু এটা নামত জনা যায় মীনাক্ষী মল। ইয়াতে ডাঙৰ শ্ব'ৰুম এটা আছে, লগতে ডাঙৰ মহল এটা আছে, 46 মহল, 46 ফ্ল'ৰ এটা বিল্ডিং আছে, ডাঙৰ বিল্ডিং। সেইটো ভিডিঅ'টো আপোনালোকক চোৱাম। তাৰ লগতে আৰু এটা বিল্ডিং চাওক, এই ইয়াত পাই গ'লোঁ ওখকৈ ডাঙৰকৈ ঘূৰণীয়াকৈ ধুনীয়া এটা বিল্ডিং চাওক না। আৰু মই কৈছিলোঁ যে 46 বিল্ডিং, এইটো 20 মহলমান হ'ব চাগে, হিচাপ কৰা নাই। মই নতুনকৈ ব্লগ বনাবলৈ ষ্টাৰ্ট কৰিছোঁ, গতিকে ভিডিঅ' কেনেকুৱা হয় মই নাজানো, কিন্তু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব ভিডিঅ' কেনেকুৱা লাগিলে, আৰু মই ভালকৈ বনাবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ' চাই থাকিব, ভুল হ'লে ক্ষমা কৰিম। এতিয়া আমি পালোঁ লালবাগ গেট। ভিডিঅ'টো ইমানতে সামৰিলোঁ, দীঘলীয়া হ'ব, অহা ভিডিঅ'ত আপোনালোকক দেখুৱাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।